নম্বৰ এক, শূন্যৰ আৱিষ্কাৰকজনৰ নাম কি? উত্তৰ, প্ৰসিদ্ধ ভাৰতীয় গণিতজ্ঞ ব্ৰহ্মগুপ্ত। নম্বৰ দুই, হৰণৰ চিনটো কেতিয়াৰ পৰা ব্যৱহাৰ কৰা হয়? উত্তৰ, 1659 পৰা। নম্বৰ তিনি, সকলো সংখ্যাৰ উমৈহতীয়া উৎপাদকটো কি? উত্তৰ, এক। নম্বৰ চাৰি, কি সংখ্যা ধনাত্মক বা ঋণাত্মক নহয়? উত্তৰ, শূন্য। নম্বৰ পাঁচ, কি সংখ্যাৰ বৰ্গ বা স্কুৱেৰ সেই সংখ্যাটোৱে? উত্তৰ, একৰ। নম্বৰ ছয়, জ্যামিতিৰ সমাৰ হিচাপে কাক ব্যাখ্যা দিয়া হয়? উত্তৰ, আৰ্কিমিডিছক। নম্বৰ সাত, দশমিক পদ্ধতি আৱিষ্কাৰক কোন? উত্তৰ, মিশৰীয়াসকল। নম্বৰ আঠ, সৰ্বপ্ৰথম আৱিষ্কাৰ হোৱা অপৰিমেয় সংখ্যাটো কি? উত্তৰ, 02। নম্বৰ ন, এক মিলিয়নৰ অৰ্থ কি? উত্তৰ, এক মিলিয়ন সমান এক মিজুত বা সমান 10^6। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটোকে ছাবস্ক্রাইব কৰিব নাপাহৰিব। সকলোৱে আৰু এনেকৈ মোৰ ভিডিঅ'বোৰ চাই যাব, মৰম দি যাব বুলি আশা থাকিল।